আৰু এটা পার্সেল আছে হেতু পার্সেল বৰ মই আনবক্সিং নকৰো হেতু আপোনাক আপোনালোকক ডাইৰেক্ট ৰিভিউ দিম ইন ৰিভিউ সে বহুত মানে হেৰি হ'ব সবৰে হেল্পফুল হ'ব এই প্ৰডাক্টটো কিয়তো সবে আজি সবৰে বিশেষকৈ লেডিছৰ হয় প্ৰডাক্টটো সো ডাইৰেক্ট মানে ডাইৰেক্ট প্ৰডাক্টৰ মানে ৰিভিউ সব কেনেকৈ আৰু চাইবলৈ আছো কি আৰু এনেকৈ প্ৰডাক্ট আৰু হ'ব 200ত হয় প্ৰডাক্টটো সৰু মৰু হয় বহুত ভাল মানে ইয়ে দেখি ইয়ে কাম কৰ ৰহা হে ফনি ইয়ে ফনি কাম হে বহুত আচ্ছে সে কাম কিয়া ইয়ে 100% দিয়া হৈছে ইয়ে মানে গোন না ভূত হয় ইসমে 100% দিয়া হৈ তো ই কাম কাছে ইছে ইজ হে ইয়েস হেলো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই নিউ ব্লগ আর মই মিশোর পার্সেল লৈছো আনবক্সিং ভাবিছো রিভিউ দিও আপনাদের লগত শেয়ার করো কেনেকে আছে আপনাদের লব পারিব মই জুনকেটা বস্তু অর্ডার করেছো সো বলক ফার্স্ট পার্সেলত কি হে ইয়ার প্রাইস ওয়াট 182 আছিলে তো বলক কি উলা ইয়ার প্রাইস মই অলরেডি খুলি রাখিছিল প্যাকেজ বিলাক অসুবিধা হয় এটো এটা ওয়াটার ব্যাগ হয় যোনটো খেক লব পাৰি এটা ওয়াটার ব্যাগ থাকে যোনটো পানি গরম করে ভরাব লাগে কিন্তু এটো অলরেডি পানি থাকে আর এনেকে প্লাগ এটা পায় আর এটো নরমালি এটো খুলিব লাগে বেশি অসুবিধা নাই আর প্লাগটো লগাই দিব লাগে আর কারেন্টত দি দিব লাগে মই দেখায়ও দি আছো বাৰু এটো বেছি ৰাখিব নালাগে 6 মিনিট বা 7 মিনিট লাষ্ট তাৰ আগত আপোনালোকে খুলিব পাৰে বলক তো নেক্সট পাৰ্চেল মোৰ আছে কি তো এইটো আপোনালোকে ল'ব পাৰে মানে সবে তো ভাল 5 ষ্টাৰ হয় মোৰ মতে 5 ষ্টাৰ মই দিছোঁ তো বলক নেক্সট পাৰ্চেল মোৰ কি আছে পাৰ্চেলত বলক চাওঁ মই অলৰেডি খুলি ৰাখিছিলোঁ পাৰ্চেল অঁ ইয়াতে চিকেন কাৰী কুৰ্তি হয় চিকেন কাৰী কুৰ্তি ইয়াৰ প্ৰাইচ 681 আছিলে চ' ছেট পাই দুপাটা থকা মই সেইটো অৰ্ডাৰ কৰা নাই মই এইটো অৰ্ডাৰ কৰিছোঁ হেৰি চিকেন কাৰী বহুত ভাল মই চবতকৈ বেছি মানে হাতৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ পাকিস্তানী ডিজাইন হয় চ' মই বহুত ভাল পাওঁ আৰু আপোনালোকে ল'ব পাৰে একদম মানে বহুতেই ভাল মানে মই যোনকেইটা প্ৰডাক্ট মানে যোনকেইটা বস্তু অৰ্ডাৰ কৰোঁ চবে ভাল থাকে মানে বলক নেক্সট পাৰ্চেল ইয়াতে আছে কি ইয়াতে হা নেভি ব্লু আৰু পেণ্ট চিক্ৰেট পেণ্ট হয় এইটো মোৰ নহয় মাৰ হয় মাৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ আৰু এম্ব্ৰইডাৰী কুৰ্তি ছেট হয় আৰু কেনেকুৱা ড্ৰেছ এইটো এইটো 500 আছিলে 500 আছিলে তো এইটো এনেকৈ বহুত ধুনীয়া মানে কি কৈছোঁ হাতত এনেকৈ ফুল টাইপৰ হেৰি আছিলে ট্ৰিকটাৰ আছিলে বহুতেই ভাল তো চিক্ৰেট পাই যাম উফ বহুতেই ধুনীয়া চ' আপোনালোকে ল'ব পাৰে কটন হয় পিয়'ৰ কটন তো বলক মোৰ নেক্সট পাৰ্চেল ইয়াত কি আছে বলক চাওঁ আৰু ইয়াত ইচ মোৰ চবতকৈ ভাল পোৱা পাৰ্চেল ইয়াৰ চবৰ ভিতৰত আছিলে চিকেন কাৰী কুৰ্তি ছেটো আছিলে এইটো জেকেট উলেন জেকেট হয় আৰু কালাৰ ব্ৰাউন ভাল আছিলে প্ৰাইচ 331 আৰু বলক পিন্ধি দেখাই দিওঁ বাকীবিলাকৰ পিন্ধা পিন্ধিব নোৱাৰি চেইন আছে পিন্ধিব পাৰিম বাকী চব পিন্ধে ভাল অকণমান মানে খালি চেইনটো প্ৰব্লেম খুলিবলৈ আৰু ভিতৰৰ চাইড এনেকৈ দিয়া আছে ওপৰত নো বহুত ভাল মানে ঊলৰ যোনটো হাতত এনেকৈ ইলাষ্টিক দিয়া আছে যোনটো মানে এনেকৈ খোলা ৰাখিলে বতাহ সোমাব পাৰিব মানে হাতত মানে ধৰি ৰাখিব চ' ইলাষ্টিকটো ভাল মানে চব পিনে ভাল আৰু 331 আৰু কি লাগে ইয়াতকৈ ভালটো আৰু নাপায় চাগে 331 ট্ৰাই কৰি আহি আছোঁ দিয়ক খাৰীৰ ওপৰতে পিন্ধি লৈছোঁ এক্সেল পূৰা মোৰ ধুনীয়া আহিছে মানে অকণমান ধৰক জেকেট অকণ মানে ডাঙৰ পিন্ধিব লাগে ইমান ধুনীয়া আৰু টুপিটো উফ পূৰা ভালো ভালো কাণকেইটা মোৰ বেছি মৰম লাগিছে তো বাবা মোৰ পাৰ্চেল এইখিনি আছিলে চ' নেক্সট পাৰ্চেল মই আৰু অৰ্ডাৰ কৰিছোঁ যে আহিব তেতিয়া আৰু আকৌ ৰিভিউ দিম কেনেকৈ আহে চ' আপোনালোকে চবকেইটা প্ৰডাক্ট ল'ব পাৰে বহুতেই ভাল নেক্সট পাৰ্চেল লৈ আহিম